नमस्कार बन्धुসকল, আজিৰ বিজনেছ নিউজ আৰম্ভ কৰিছো। পেটিএমৰ ফ্লেগশ্বিপ ব্ৰেণ্ড 197 কমিউনিকেশ্বন লিমিটেডে টেলিকম অপাৰেটৰ এয়াৰটেল, জিঅ, ভোডাফোন আৰু বিএছএনএল আদিৰ এগেইনষ্টত দিল্লী হাইকোৰ্টৰ ওচৰ চাপিছে। 197 কমিউনিকেশ্বনে এলিগেশ্যন লগাইছে যে টেলিকম অপাৰেটৰসকলে ফিশ্বিং এটেক কৰি কাষ্টমাৰক ঠগোৱাসকলৰ প্ৰতি কোনো ধৰণৰ একচন নোলোৱাৰ বাবে। পেটিএমে দাবী জনায় যে লাখ লাখ কাষ্টমাৰক এনেদৰে লুটা লুণ্ঠনকাৰীবিলাকক টেলিকম কোম্পানীবোৰে কোনো ধৰণৰ লেকাম লগাব নাই পৰা। ITCয়ে নিউমাছ ভেজিটেবল এণ্ড ফ্ৰুট বুলি নতুন প্ৰডাক্ট এটা উলিয়াইছে, যিটোৰ সহায়ত আমি ফল মূল আৰু শাক পাচলি ক্লিন কৰিবলৈ ব্যৱহাৰ কৰিব পাৰোঁ। নেক্সট নিউজ, মবিকুইক এপটো আৰোগ্য সেতু এপটোৰ লগত লিংক থকাৰ বাবে প্লে ষ্ট'ৰৰ পৰা আঁতৰাই দিয়া হৈছে বুলি কোম্পানীটোৰ CEO বিপিনপ্ৰীত সিঙে জানিবলৈ দিছে। উল্লেখ্য যে আৰোগ্য সেতুৰ লগত লিংক থকা অন্য এপবোৰ আঁতৰোৱা হোৱা নাই। থ্ৰী ইডিয়টছ মুভিখনত আমিৰ খানৰ ৰেঞ্চো AKA ফুনচুক কুৱাংৰু কেৰেক্টাৰটোক ইনস্পায়াৰ কৰা ব্যক্তি অৰ্থাৎ ৰিয়েল লাইফ ৰেঞ্চো সোনম ৱংচুকে কয় যে তেওঁ যোৱাটো সপ্তাহৰ ভিতৰত সকলো ধৰণৰ চাইনিজ ছফ্টৱেৰ, মোবাইল হাৰ্ডৱেৰ এইবিলাক তেওঁ ব্যৱহাৰ কৰিবলৈ এৰি দিছে আৰু অনাগত দিনত তেওঁ নিজৰ ঘৰৰ প্ৰতিটো চাইনিজ বস্তু দলিয়াই শেষ কৰিব বুলি জানিবলৈ দিছে। তেওঁ আৰু কয় যে আমাৰ জোৱানসকলে আমাৰ বাবে বৰ্ডাৰত যুঁজ দি আছে আৰু আমি চাইনিজ হাৰ্ডৱেৰ বা টিকটক জাতীয় এপবিলাক ইউজ কৰি পেলাই তেওঁলোকৰ ইকনমিটো ষ্ট্ৰং কৰিছোঁ আৰু সেই ধৰণেৰে তেওঁলোকে নিজৰ আৰ্মিটো শক্তিশালী কৰি আমাৰ আৰ্মিৰ আগত থিয় কৰাব। 1 জুনৰ পৰা সমগ্ৰ দেশত LPG চিলিণ্ডাৰৰ দাম বাঢ়িলে। অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টত কিমানকৈ বাঢ়িলে আমি আমাৰ ফেচবুক পেজত ডিটেইলছকে দি থৈছোঁ, লিংকটো ডেছক্ৰিপশ্যনত আছে, আপোনালোকে চাই ল'ব পাৰিব। নেক্সট নিউজ, জুনৰ 6 তাৰিখে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিয়া হ'ব বুলি SEBAই অফিচিয়েলি কনফাৰ্ম কৰিছে। নেক্সট নিউজ, ইলন মাস্কে বনোৱা Falcon 9 নামৰ ৰকেটটোৰে শনিবাৰে নাছাৰ 2জন এষ্ট্ৰনট ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ পঠিওৱা হয় আৰু ইয়াৰ লগে লগে স্পেচ এক্স মানুহক অৰ্বিটলৈ পঠিওৱা প্ৰথমটো প্ৰাইভেট কোম্পানী হিচাপে প্ৰতিষ্ঠিত হয়। 8, জোমেটোৱে ৰিচেণ্টলি বহুত এমপ্লয়ী উলিয়াই দিছে, গতিকে জোমেটোৱে তেওঁলোকৰ বাবে এটা টেলেণ্ট ডাইৰেক্টৰী মুকলি কৰিছে আৰু কোম্পানীটোৰ CEO দীপিন্দৰ গোৱেলে টুইট কৰি পেলাই সকলো অৰ্গেনাইজেশ্যনক ৰিকুৱেষ্ট কৰিছে যাতে তেওঁলোকে জোমেটোৰ ডাইৰেক্টৰীত গৈ হায়াৰিংবিলাক কৰে। যোৱা সপ্তাহত চলমান খানে FRSH নামৰ এটা গ্ৰুমিং আৰু পাৰ্চনেল কেয়াৰৰ ব্ৰেণ্ড খুলিছে। পোনপ্ৰথমে তেওঁলোকে চেনিটাইজাৰৰ ওপৰতে কাম কৰিব বুলি জানিবলৈ দিছে। তো বন্ধুসকল, এইখিনিয়ে আছিলে ৰিচেণ্ট বিজনেছ নিউজ আৰু বিজনেছ, এডুকেশ্যন, চায়েন্স এণ্ড টেকনলজি এইবিলাক টপিকৰ ওপৰত আপডেটেড হৈ থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' থেংক ইউ।